ফ্ৰেণ্ডসকল আজি মই আপোনালোকক দেখাই দিম আপোনালোকে চিলাই মেচিনৰ কাৰণে অফলাইন ফৰ্মখন কেনেকৈ ফিল কৰিব কৰি আপোনালোকে কেনেকৈ আপোনালোকৰ গাঁও পঞ্চায়তত জমা দিয়াৰ পিছত আপোনালোকে এক মাহৰ ভিতৰত আপোনালোকে চিলাই মেচিনটো লাভ কৰিব। আৰু ফ্ৰেণ্ডছ আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত ওলাই অহা ন'টিফিকেশ্যন বেল আইকনটো ক্লিক কৰি অল কৰি দিব। আৰু ফ্ৰেণ্ডছ আপোনালোকৰ বন্ধু বান্ধৱীলৈ বেছি এইটো ভিডিঅ' শ্বেয়াৰ কৰিব। তো তেন্তে ফ্ৰেণ্ডছ বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফ্ৰেণ্ডছ আপোনালোকৰ সুবিধাৰ কাৰণে মই এইটো ফৰ্মৰ লিংক ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি থৈছোঁ। আপোনালোকে ডিছক্ৰিপশ্যনত লিংকত ক্লিক কৰি আপোনালোকে ফৰ্মখন ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট আউট কৰি এনেকৈ লৈ ল'ব। লোৱাৰ পিছত আপোনালোকে এনেকৈ চাব পাৰিব। ইয়াত দিয়া আছে এপ্লিকেণ্ট ফৰ্ম ফৰ দ্য ফ্ৰী ছাপ্লাই অফ চুইং মেচিন তেনেকৈ চাব পাৰিব। তাৰপিছত ইয়াত চাব পাৰিছে নেম অফ দ্য এপ্লিকেণ্ট। আপোনালোকৰ এপ্লিকেণ্টৰ নামটো ইয়াতে বহাই দিব। তাৰপিছত আপোনালোকৰ ইয়াতে দি আছে মেল ফিমেল আপোনালোকে ইয়াতে বহাই দিব মেল ফিমেলটো। তাৰপিছত আপোনালোকে চাব পাৰিছে এড্ৰেছ আপোনালোকৰ এড্ৰেছ গাঁও পঞ্চায়ত ভিলেজ পোষ্ট অফিচ আপুনি ইয়াতে বহাই দিব। দিয়াৰ পিছত ইয়াতে চাব পাৰিছে ডেট অফ বাৰ্থ ইয়াৰ্ছ তো আপোনালোকৰ ডেট অফ বাৰ্থটো ইয়াতে বহাই দিব পাৰে। আপোনালোকে এজটো বহাই দিব পাৰে। দিয়াৰ পিছত ফ্ৰেণ্ডছ আপোনাৰ তলফালে ফৰ্মখনত চাব ইয়াতে দি আছে কাষ্ট তো আপোনালোকে কি কাষ্ট হয় আপোনালোকে ইয়াতে বহাই দিব। তাৰপিছত ইয়াতে চাব পাৰিছে আণ্ডাৰ হোৱাইট ৰিজন দ্য চুইং মেচিন ৰিকুৱেষ্ট। তাৰপিছত ইয়াতে দি আছে প্ৰুফ তো আপোনালোকে যদি দুখীয়া হয় তো ইয়াতে টিক দিব। আৰু যদি আপোনালোকে বিধৱা হয় তো আপোনালোকে ইয়াৰ পৰা ইয়াতে টিক দিব। আৰু যদি স্বামীৰ পৰা পৃথক হয় তো আপোনালোকে ইয়াতে টিক দিব। আৰু যদি আপোনালোকে হেণ্ডিকেপ হয় তো আপোনালোকে বিকলাংগ হয় যদি আপোনালোকে ইয়াতে টিক দিব। দিয়াৰ পিছত তলফালে স্ক্ৰল কৰি আপোনালোকে ফৰ্মখন চাব। আপোনালোকে দি আছে এনুৱেল ইনকাম তো আপোনালোকৰ ইনকাম বছৰি ইনকামটো কিমান হয় ইয়াতে বহাই দিব। তাৰপিছত ইয়াতে দি আছে ইজ চুইং মেচিন ৱাজ ৰিচিপ্ট তো আপোনালোকে যদি আগতে লাভ কৰিছে ইয়াতে ইয়াৰ্ছ লিখি দিব আৰু নহ'লে ন' লিখি দিব। তাৰপিছত 2 নম্বৰ অপশ্যনটো দিয়া আছে ফ্ৰম হোম দ্য ইয়াতে আপোনালোকে যদি ক'ৰ পৰা ট্ৰেইনিংটো লৈছে ইয়াতে আপোনালোকে লিখি দিব লাগিব। তাৰপিছতে ইয়াতে চাব পাৰিছে পাছপৰ্ট চাইজ ফটো তো আপোনালোকে এখন পাছপৰ্ট চাইজ ফটো ইয়াতে গাঁঠি দিব লাগিব। দিয়াৰ পিছত আপোনালোকে তলফালে স্ক্ৰল কৰিব। কৰাৰ পিছত ইয়াতে চাব পাৰিছে ছিগনেচাৰ অফ দ্য এপ্লিকেণ্ট আপোনালোকৰ এপ্লিকেণ্টৰ ছিগনেচাৰটো ইয়াতে বহাই দিব। দিয়াৰ পিছত ইয়াতে চাব পাৰিছে চাৰ্টিফিকেট টু বি কৰিছে তো আপোনালোকে ইয়াতে চাব পাৰিছে ইনকাম চাৰ্টিফিকেট ভেলু RS মেক্সিমাম 12,000ৰ ভিতৰত আপোনালোকৰ ইনকামটো হ'ব লাগিব। তাৰপিছত ইয়াতে চাব পাৰিছে প্ৰুফ ফৰ এজ আপোনালোকৰ 20 to 40 ইয়াৰ্ছৰ ভিতৰত আপোনালোকৰ চাৰ্টিফিকেটটো হ'ব লাগিব। আপোনালোকৰ বয়সটো হ'ব লাগিব তেতিয়া আপোনালোকে লাভ কৰিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াতে চাব পাৰিছে 3 নম্বৰ অপশ্যন দিয়া আছে। তাৰপিছত যদি আপোনালোকে হেণ্ডিকেপ হয় তো আপোনালোকে মেডিকেল চাৰ্টিফিকেটটো লাগিব আপোনালোকৰ। তাৰপিছত আপোনালোকে 4 নম্বৰ যিটো অপশ্যন দেখা পাইছে আপোনালোকে যদি বিধৱা হয় তো আপোনালোকৰ স্বামীৰ মৃত্যু চাৰ্টিফিকেটটো লাগিব। তাৰপিছত আপোনালোকে কমিউনিটি চাৰ্টিফিকেটটো থাকিলে দি দিব ইয়াৰ লগত। তাৰপিছত আপুনি ইয়াতে চাব পাৰিছে 6 নম্বৰ যিটো অপশ্যন দিয়া আছে আপোনাৰ লাগিব স্বামীৰ পৰা যদি পৃথক হয় তো আপোনালোকে ডিভোৰ্চ চাৰ্টিফিকেটটো লাগিব। আপোনালোকে 7 নম্বৰ যিটো অপশ্যন দেখা পাইছে প্ৰুফ ফৰ গোয়িং টেইলাৰিং তো আপোনালোকে যে কাম কৰিছে এইখনৰ এখন কাগজ লাগিব। তাৰপিছত আপোনালোকে ইয়াতে চাব পাৰিছে পাছপৰ্ট চাইজ ফটো আপোনালোকৰ এখন লাগিব এইখনৰ লগত গাঁঠি দিব লাগিব আপোনালোকে। তাৰপিছত আপোনালোকৰ ফৰ্মখন এনেকৈ ফিল আপ হৈ যাব। হোৱাৰ পিছত আপোনালোকে আধাৰ কাৰ্ডখনটো এইখন ফৰ্মৰ লগত আপোনালোকে গাঁঠি দিব লাগিব। তাৰপিছত এইখন ফৰ্ম লৈ আপোনালোকে যাই আপোনালোকৰ গ্ৰাম পঞ্চায়তত আপোনালোকে জমা দি দিব। দিয়াৰ পিছত আপোনালোকে 1 মাহৰ ভিতৰত আপোনালোকে চিলাই মেচিনটো লাভ কৰিব। তো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব আৰু আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তো ভিডিঅ' চলি থকা তলত ৰঙা ডফৰ বাটনত ক্লিক কৰি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ফ্ৰেণ্ডছ আপোনালোকৰ বন্ধু সৈতে বেছিকৈ এইটো ভিডিঅ' শ্বেয়াৰ কৰিব। তো আজিলৈ ইমানে। জয় আই জয় অসম।